এই পোৱালিখিনিৰ কাৰণে তোমাৰ যদি হাতচাপ হয় মই খুব ভয় পাওঁ। মই ভবা নাছিলো তেওঁলোকে ইমান ধুনীয়াকে গাব পাৰিব বুলি। আৰু তেওঁলোকে উজ্জ্বল হৈছে কামনা কৰিছো। এনেকে মনে মনে থাকিলে কিন্তু নহব দে, একদম বেয়া লাগিব। মই আচলতে স্বাস্থ্যটো একেবাৰে ঠিক নহয়, তথাপিও গাবলৈ চেষ্টা কৰিছো। আপোনালোকে অকমান জোৰটো দিলে ভাল লাগিব। এইফালে হব নে দেখা দিলে লাগে ঠিক আছে, আমি যাব পাৰি গানটো। আপোনাৰ একদম ঠাণ্ডা বেছিকৈ লাগিছে হয়নে? স্কাৰ্ফ চাৰ্ফ লৈ একদম কম্বল চম্বল লৈ বহি আছে একেবাৰে মনে মনে। ভোক লাগিছে নেকি আপোনালোকৰ? নাই লাগা? এইফালে মনে মনে থাকিলে কিন্তু নহব। বিহু বতৰ যিহেতু সকলোকে ভোগালী বিহু মই আগতে শুভেচ্ছা জ্ঞাপন কৰিছো। ঠিক আছে, আমি যাওঁ মাইনাছ ওৱান মাইকটো চাবা দেই। One, two, three, four.
Oh,